নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই তুলিকা শৰ্মা গণিতৰ ই কক্সা ক্লাছলৈ স্বাগতম জনাইছো আজি আমি তোমালোকৰ পাঠ্যপুথিৰ তৃতীয় অধ্যায় মৌলিক সংখ্যা পাঠিৰ আন এটি অংশ আৰম্ভ কৰিবলৈ ওলাইছো এই অংশটিত কি আছে আমি চাওঁ আহা ইয়াতে পৰস্পৰ মৌলিক সংখ্যাৰ কথা কোৱা হৈছে দুটা সংখ্যাক এটা আনটোৰ সহ মৌলিক বা পৰস্পৰ মৌলিক বুলি কোৱা হয় যদিহে সংখ্যা দুটাৰ একৰ বাহিৰে কোনো সাধাৰণ উৎপাদক নাথাকে আমি আগতে দেখিছিলো যে কি মৌলিক সংখ্যা কাক কোৱা হয় যিবোৰ সংখ্যাৰ সাধাৰণ উৎপাদক এক আৰু সেই সংখ্যাটোৱে হয় আৰু ইয়াতে আমাক কি কৈছে সহ মৌলিক বা পৰস্পৰ মৌলিক এই সংখ্যা কেইটা আমাৰ যৌগিকো হব পাৰে কিন্তু কি হব লাগিব তাৰ যিটো সাধাৰণ উৎপাদক সেইটো কেৱল আমি কি পাব লাগিব ও পাব লাগিব ইয়াতে উদাহৰণস্বৰূপে দেখুওৱা হৈছে ফিফটিন আৰু ফিফটি টু আমি যদি ফিফটিনৰ উৎপাদকবোৰলৈ চাওঁ আমি কি দেখিম ওৱান থ্ৰী ফাইভ আৰু ফিফটিন দেখিম আৰু যদি আমি ফিফটি টু লৈ চাওঁ তেতিয়াহ'লে আমি দেখিম ওৱান টু থ্ৰীৰে নাযায় টুৰে কিমান বা যাব ফৰে যাব ফাইভেৰে নাযায় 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 এইটেৰে নাযায় ফৰে কিমান পাম থাৰ্টিন পাম টুৰে কৰিলে কিমান পাম পাম আৰু আমি ফিফটি টু পাম গতিকে আমি দেখিছো ইয়াৰ সাধাৰণ উৎপাদক কি অকল ওৱান পাইছো গতিকে ই কি হব আমাৰ পৰস্পৰ মৌলিক সংখ্য়া হব ইয়াৰ পিছত কি দিছে পৰস্পৰ মৌলিক ইয়াৰে কি কৰিব দিছে তলৰ কোনবোৰ জোৰ পৰস্পৰ মৌলিক আমাক বিচাৰি উলিয়াব দিছে এঘাৰ আৰু সোতৰ এইটো কি হব পৰস্পৰ মৌলিক হব সকলোবোৰ মৌলিক সংখ্যাই পৰস্পৰ মৌলিক হয় কাৰণ সিহঁতৰ কি সাধাৰণ উৎপাদক সদায় কি থাকে ওৱানে থাকে আৰু সোতৰ আৰু এইট্টি ফাইভ আমি দেখিছো সোতৰটো উৎপাদক আমি এক আৰু সোতৰে পাম কিন্তু এইটি ফাইভৰ আমি কি দেখিছো আমি ওৱান পাম ফাইভেৰে গতিকে আমি ইয়াতো সাধাৰণ উৎপাদক ছেভেনটিনটো পাইছো গতিকে ই পৰস্পৰ মৌলিক নহব তাৰপিছত ইয়াতে আমি পাইছো থাৰ্টিন আৰু ফৰ্টি থ্ৰী গতিকে এইটোও হব ইয়াতে পাইছোঁ ঊনৈছ আৰু চেভেণ্টি ফ'ৰ আমি ঊনৈছৰ পৰা ছেভেণ্টি ফ'ৰটো হৰণ কৰিলে পাওঁ নেকি ফাইভ টুৱেণ্টি ফ'ৰ আমি নাপাওঁ আমি এইটোত কি হ'ব নাইনটিন চেভেণ্টি ফ'ৰক যদি আমি উৎপাদক ভাঙি চাওঁ কি হ'ব ওৱান ইনটু চেভেণ্টি ফ'ৰ টু পৰিলে থ্ৰী থাৰ্টি চেভেন গতিকে মৌলিক সংখ্যাই পাইছো এইটো কি হব এইটো হব ইহঁতৰ সাধাৰণ উৎপাদক আমি অকল ওৱানেই পাম গতিকে আমি এইটো হয় বুলি দেখাব পাৰিম তাৰ পিছত মনত ৰাখিব দিছে দুটা মৌলিক সংখ্যা সদায় এটা পৰস্পৰ মৌলিক সংখ্যা হয় দুটা পৰস্পৰ মৌলিক সংখ্যা যৌগিকো হব পাৰে কি যেনেকুৱাকে আমি বাৰ আৰু পঁচিছটোৰ ক্ষেত্ৰত কব পাৰো দুটা ক্ৰমিক স্বাভাৱিক সংখ্যা সদায় পৰস্পৰ মৌলিক এইটো এটা মনত ৰাখিবলগীয়া কথা দুটা ক্ৰমিক যদি স্বাভাৱিক সংখ্যা হয় তেতিয়াহ'লে সিহঁত সদায় কি হয় পৰস্পৰ মৌলিক সংখ্যা হয় যেনেকে উদাহৰণস্বৰূপে থ্ৰী আৰু ফ'ৰটো আমি লব পাৰো বাৰশ নৰ উৎপাদক তেৰ একত্ৰিশ থাৰ্টি নাইন আৰু নাইনটি থ্ৰী একোযোৰ দাপোন সংখ্যা ইয়াতে আমাৰ কি কোৱা হৈছে এইটো কেৱল এটাহে যৌগিক সংখ্যা থাকে উদাহৰণস্বৰূপে তাৰ মানে কি আমি পাৰ্থক্যটো কি দেখিছিলো দুই দেখিছিলো উদাহৰণস্বৰূপে তিনি আৰু পাঁচ পাঁচ আৰু সাত এঘাৰ আৰু তেৰ সোতৰ ঊনৈশ ঊন ত্ৰিশ একত্ৰিশ ইত্যাদি গতিকে আমি ইয়াতে দুটা বস্তু পালো কি এটা হল দাপুল সংখ্যা আৰু এটা হল যমজ মৌলিক গতিকে তোমালোকে এই দুটা শব্দ তাৰ লগতে এই দুটা শব্দটো কি হয় সেইটো তোমালোকে মনত ৰাখিবা তিনিটা ক্ৰমিক মৌলিক সংখ্যাৰ প্ৰত্যেকৰে মাজত পাৰ্থক্য দুই হলে সংখ্যা কেইটাক মৌলিক তৃতয় বুলি কোৱা হয় উদাহৰণস্বৰূপেখনলৈ চাওঁ এই তিনিটা এনেকুৱা ধৰণৰ আমি দেখিবলৈ পাইছো পৰস্পৰ মৌলিক সংখ্যাৰ কলা ইয়াতে দেখুওৱা হৈছে ইয়াতে কি কৰিছে বাৰটা সূতা বান্ধা হৈছে আৰু তিনিৰ ব্যৱধান লৈ চিত্ৰত এনেকৈ এডাল সূতা বান্ধা হৈছে তোমালোকে নিশ্চয় দেখিছা ইয়াৰ পিছত কি কৰিছে সেই এটায়ে বাৰটা সূতাত পাছৰ ব্যৱধান লৈ এডাল সূতা এনেকুৱাকে এই দুয়োটা ছবিৰ মাজত আমি কি কি দেখিলো চাওঁ চিত্ৰ খুঁটিৰ সংখ্যা বাৰ আৰু ব্যৱধান তিনি আমি জানো যে বাৰ আৰু তিনি পৰস্পৰ মৌলিক নহয় সেয়ে সেই সূতাডালেৰে প্ৰতিটো খুঁটিত বান্ধিব পৰা নাই কিন্তু খুঁটিৰ সংখ্যা বাৰ আৰু পাঁচ পাছ যেতিয়া লৈছো সিহঁত পৰস্পৰ মৌলিক সংখ্যা গতিকে সূতাডালেৰে প্ৰতিটো খুঁটিত বান্ধিব পৰা গৈছে গতিকে আমি পালো যে যেতিয়া খুঁটিৰ সংখ্যা আৰু ব্যৱধান পৰস্পৰ মৌলিক হয় প্ৰতিটো খুঁটিত সূতাডালেৰে আমি বান্ধিব পাৰিম গতিকে তোমালোকে নিশ্চয় কথাখিনিৰ পৰা বুজি পাইছা এতিয়া আমি তোমালোকৰ পাঠ্যপুথি কৰি চাওঁ আহা ফাইভ পইণ্ট ফাইভ চাওঁ আহা তলত দিয়াবোৰৰ বাবে একেধৰণৰ চিত্ৰ আকাৰ মানে আমাক খুঁটি আঁকিব দিছে আৰু তাৰ পিছত সূতাৰ ব্যৱধান লব দিছে তাৰ কাৰণে খুটিৰ সংখ্যা ষোল্লটা আৰু সূতাৰ ব্যৱধান চাৰি লম আৰু তাৰ কাৰণে আমি কি দেখিছো আমি যদি একৰ পৰা লওঁ আমি এইটো লব পাৰো এনেকৈ লব পাৰো আমি এটা চাৰিটা ওৱান টু থ্ৰী ফ'ৰ এনেকুৱা আমি ব্যৱধানত লৈছো গতিকে আমি কেইটাত বান্ধিব পাৰিছো চাৰিটা খুটিত বান্ধিব পাৰিছো তাৰপিছত কৈছে খুঁটিৰ সংখ্যা ষোল্ল সূতাৰ ব্যৱধান সাত ল'ব দিছে গতিকে আমি ওৱান যদি লওঁ আমি ক'ত ল'ম ওৱান টু থ্ৰী ফ'ৰ ফাইভ চিক্স ছেভেন আমি ব্যৱধানটো ছেভেনত ল'ব লাগিব মানে আমি ওৱানৰ পৰা এইটলৈ ল'ব লাগিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন তাৰপিছত টুৰ পৰা ল'লে আমি নাইনত ল'ব লাগিব থ্ৰীৰ পৰা হ'লে টেনত ল'ব লাগিব ফ'ৰৰ পৰা ইলেভেনত ফাইভৰ পৰা টুৱেলভত ছিক্সৰ পৰা থাৰ্টিনত ছেভেনৰ পৰা ফৰ্টিনত তাৰপিছত আমি এইটৰ পৰা ফিফটিনত ল'ব লাগিব আৰু নাইনৰ পৰা ছিক্সটিনত ল'ব লাগিব আমি এনেকুৱাকৈ দেখিছোঁ আৰু আমি কি দেখিছোঁ গোটেইকেইটায়ে খুটাতে বান্ধা গৈছে তাৰপিছত আমি কি দিছে চাওঁ মৌলিক উৎপাদক বিশ্লেষণ কৰিব দিয়া হৈছে ইয়াতে শিক্ষকে কৈছে এইট্টি ফ'ৰ আৰু চেভেণ্টি পৰস্পৰ মৌলিক হয়নে তাৰ কাৰণে আমি কি কৰি চাব লাগিব প্ৰথমতে আমি লিখিব পাৰোঁ এইট্টি ফ'ৰটোক এনেকৈ আৰু চেভেণ্টিটোক এনেকৈ ইয়াত এইট্টি ফ'ৰ আৰু চেভেণ্টিৰ কোনো সাধাৰণ উৎপাদক নাই গতিকে ইহঁত কি হ'ব পৰস্পৰ মৌলিক সংখ্যা হ'ব অনামিকাই কৈছে মই লিখিব পাৰো যে এনেকুৱাকে তেতিয়া আমি কি দেখিছো সাধাৰণ উৎপাদক দেখিছো গতিকে দুয়োটা সংখ্যা সাধাৰণ উৎপাদক চেভেন গতিকে পৰস্পৰ মৌলিক নহয় গতিকে আমি কি দেখিলো এজনে কৈছে মৌলিক হয় আৰু এজনে কৈছে মৌলিক নহয় তাৰ কাৰণে আমি কি কৰিব লাগিব শিক্ষকে কৈছে চিন্তা কৰো আহা লভিতাই কত ভুল কৰিলে এইট্টি ফোৰৰ উৎপাদক এনেকৈ লিখাতকৈ আমি এনেকৈ লিখিব লাগিব সত্তৰৰ উৎপাদক আমি এনেকৈ লিখিব লাগিব কোনো সংখ্যাৰ মৌলিক উৎপাদীকৰণ কৰিলেহে আমি কি পাম সঠিক উত্তৰটো পাব পাৰিম এটা কৰিব লাগিব মৌলিক উৎপাদীকৰণ চাওঁ এটা সংখ্যা দুশ দহ লোৱা হৈছে দুশ দহটোকে সাত পুৰণ ত্ৰিশ কৰিছো এইবাৰ আমি এই ত্ৰিশটোক ভাঙি তিনি আৰু দহ কৰিছো এইবাৰ আমি দহটোক ভাঙি দুই পুৰণ পাঁচ কৰিছো আৰু আমি এনেকৈয়ে মৌলিক উৎপাদকবোৰ ইয়াতে উলিয়াই লৈছো একতকৈ ডাঙৰ প্ৰতিটো সংখ্যাকে মৌলিক উৎপাদীকৰণ কৰিব পাৰি গতিকে কোনো এটা সংখ্যাৰ মৌলিক উৎপাদীকৰণ কৰিবলৈ যৌগিক সংখ্যাবোৰ উৎপাদকত ভাঙি গৈ থাকিলে যেতিয়ালৈকে কেৱল মৌলিক সংখ্যাহে নাথাকে তেতিয়ালৈ আমি কৰি গৈ থাকিব লাগিব এক সংখ্যাটোৰ কোনো মৌলিক উৎপাদক নাথাকে কিয়নো ই কোনো মৌলিক সংখ্যাৰে বিভাজ্য নহয় গতিকে আমি ওৱান সংখ্যাটো লিখাৰ কোনো প্ৰয়োজন নাই যেতিয়া আমি কোনো সংখ্যা উৎপাদীকৰণ কৰিম শেষত আমি সদায় একে মৌলিক সংখ্যা পাম কিন্তু সিহঁতৰ ক্ৰমবোৰ বেলেগ বেলেগ হ'ব পাৰে আমি সাধাৰণতে মৌলিক উৎপাদকসমূহ মনত ৰাখিবা উৰ্ধক্ৰমত লিখো প্ৰথমতে আমি যেনেকুৱা ক্ৰমত পালোঁ পালোঁ তাত কোনো ভুল নাই কিন্তু শেষত আমি মৌলিক উৎপাদকবোৰ উৰ্ধক্ৰমত লিখিলে আমাৰ সুবিধা হয় দুটা সংখ্যাৰ পুৰণ ফলৰ মৌলিক উৎপাদীকৰণ দুটা সংখ্যা লোৱা হৈছে চাৰি আৰু ন ইয়াৰ যদি আমি মৌলিক উৎপাদন কৰো কি হব চাৰিৰ এইটো হব নৰ আমি এইটো পাম গতিকে আমি দুয়োটাৰে মৌলিক উৎপাদীকৰণ আমি এনেকৈ লিখিব পাৰো তোমালোকে নিশ্চয় বুজি পাইছা উৎপাদক বৃক্ষৰ সহায়তো মৌলিক উৎপাদীকৰণ আমি কৰিব পাৰো উৎপাদক বৃক্ষ তোমালোকে আগতে নিশ্চয় পাইছিলা আমি ইয়াতে কি কৰিছো থাৰ্টি চিক্স পাইছো টু ৰে এইটো আমি এইটিন পাইছো এইটিনক আকৌ ভাঙি আমি তাৰপিছত টু আৰু নাইন লিখিছো তাৰপিছত শেষত আমি মৌলিক উৎপাদীকৰণটো এনেকুৱাকে পাইছো যৌগিক সংখ্যাৰ সহায়ত আমি কি কৰিব পাৰোঁ উৎপাদীকৰণ বেলেগে বেলেগে হ'ব পাৰে কিন্তু মৌলিক উৎপাদীকৰণ সদায় অদ্বিতীয় কিন্তু যদি আমি যৌগিক লওঁ যেনেকে আমি অলপ আগতে লৈছিলোঁ থাৰ্টি ছিক্স থাৰ্টি ছিক্সটো ল'লে আমি কি কৰিব পাৰোঁ ছিক্স ইণ্টু ছিক্স এইটো দুটা যৌগিক সংখ্যা আমি ল'ব পাৰোঁ

মৌলিক পাৰো এশ সমান দুই পুৰণ দুই পুৰণ পাঁচ পুৰণ পাঁচ গতিকে তোমালোকে নিশ্চয় মৌলিক উৎপাদীকৰণ কি হয় বুজি পালা আৰু এইটো অতিকৈ প্ৰয়োজনীয় হয় আজিলৈ এইখিনিয়ে ধন্যবাদ